আগত আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি মই বনাবলৈছো পনীৰ পেনকেক। আহকচোন চাওঁ মই কেনেদৰে বনালো। এয়া মই পনীৰ কেইডোখৰমান লৈ লৈছোঁ আৰু এয়া ময়দা দি দিছোঁ, চেনি সৰু বাতি এবাতি, লগতে নিমখ অকণমান, বেছি নহয়। পানী বেছি দিব নালাগে, অকণমান বেছি পেলপিলাও কৰিব নালাগে। এতিয়া মই এয়া ঘিউ অলপ দি দিম, ঘিউ অকণমান, ঘিউ দি আৰু ভালদৰে অকণমান সানি লৈছোঁ। এনেদৰে বাটাৰো দিব পাৰে আপোনালোকে, হৈ যাব। ঘিউটো দিছোঁ, ইমানখিনি বেটাৰ আমাৰ হৈ গ'ল। এতিয়া দি দিব, এয়া মই পেনখন ৰিফাইন অইল দি দিছোঁ। পেনকেক একদম ৰেডি হৈ গ'ল। এতিয়া খাবহে লাগে গৰমে গৰমে, নহয় জানো ফ্ৰেণ্ডছ? আপোনালোকে এনেদৰেই বনাই খাব আৰু কেনেকুৱা পালে মোক জনাব কমেণ্টত। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীসকলক, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। আজিলৈ ধন্যবাদ, পুনৰ আন এটি ৰেচিপি লৈ আপোনালোকৰ মাজত আকৌ আহিম।